সমবায় সমিতিখনৰ বিৰুদ্ধে কুকুৰা পালকক প্ৰয়োজনীয়তা দানা ঔষধ যোগান নধৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। ফলত হাজাৰ হাজাৰ কুকুৰা মৃত্যুমুখলৈ গতি কৰিছে। কুকুৰা পালকৰ হিতাধিকাৰীলৈ বেংকৰ ঋণ আদায়ৰ নিৰ্দেশ অহাৰ পিছতো জাজি ভেলি সমবায় সমিতিৰ বিৰুদ্ধে প্ৰবঞ্চনাৰ অভিযোগ উত্থাপন হৈছে। সমবায় সমিতিখনে কুকুৰা পালকক 1,60,000 টকাকৈ ভাৰতীয় ষ্টেট বেংকৰ যোগেদি ঋণ প্ৰদান কৰি এই ঋণ জাজি ভেলি সমবায় সমিতিয়ে হস্তগত কৰি উন্নত মানৰ কুকুৰা যোগান ধৰিছিল। এইসমূহ কুকুৰাৰ উৎপাদিত কণীৰে সমবায় সমিতিখন ঋণ পৰিশোধ কৰাৰ ব্যৱস্থা কৰিছিল যদিও সম্প্ৰতি জাজি ভেলি সমবায় সমিতিয়ে কুকুৰা পালকক সহযোগ নকৰাত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। কুকুৰাৰ দানাৰ কাৰণে অসুবিধা হৈছে। কুকুৰা দানাটো যদি দি থাকিলেহেঁতেন তেতিয়া কণী উৎপাদন হ'লহেঁতেন। এতিয়া কুকুৰা দানা দিয়া নাই, দৰৱ পাতি দিয়া নাই, বেজী দিয়া নাই। বেজী অলপ দিনৰ আগত দিছিলেহি, তাৰপিছত এতিয়া কুকুৰাবোৰ দানা দিয়া নাই, দানা খাবলৈ নাপায়, কুকুৰাবোৰ মৃত্যুমুখতো পৰিছে। আমি কলপাত আৰু ঘাঁহ কাটি কাটি দিছোঁ কুকুৰাক। আমি দৰিদ্ৰ পৰিয়ালৰ মানুহ, আমাৰ ধান চাউল নাই, আমি চাউল তাউল কিনি খাব লাগে নিজে। গতিকে এতিয়া কুকুৰাক আমি ক'ৰ পৰা দানা কিনি খুৱাওঁ? সেইকাৰণে আমি এইবোৰ বহুত সমস্যাত পৰিছোঁ। এতিয়া বেংকৰ পৰা আমালৈ নটিচো আহিছে, গতিকে আমি এতিয়া নটিচৰ এই ইমানখিনি 10 দিনৰ ভিতৰত আমি ইয়াৰ ধন আদায় দিবলৈ কৈছে। যদি দিব নোৱাৰোঁ তেতিয়া আমাৰ আইনগত ব্যৱস্থা ল'ব। গতিকে আমি এতিয়া কি কৰোঁ? আমি একেবাৰে নিৰুপায় হৈছোঁ। আমি আমাৰ ৰাজেন গগৈ ডাঙৰীয়া ছাৰৰ লগত আমাৰ জড়িত। ছাৰে আমাৰ সকলো কথা ভাল ধৰণে বুজাই বঢ়াই কৈছিলে যে আপোনালোকৰ ঘৰলৈ স্বয়ং ভগৱান ঈশ্বৰ গৈছে বুলি ভাবিব। আপোনালোকে এই মুৰ্গীৰ পৰা আপোনালোকৰ বহুত উৎপাদন হ'ব। ইয়াৰ কুকুৰা পুহিলে আপোনালোকে এই প্ৰতিটো কণীত 6 টকাকৈ পইচা পাব। তেতিয়া 2 টকা দানা আৰু 2 টকা লোনৰ ধাৰ মাৰিম আৰু 2 টকা আপোনালোকক দিম বুলি কৈছিলে। অৱশ্যে আমাৰ প্ৰথম কিস্তি 2টা দিলে, নিদিয়াও নহয়, সেইটো মিছা ক'ব নাপায়। এতিয়া আমাৰ এই বাকী 4 মাহ দিন আমি পইচাও পোৱা নাই আৰু কুকুৰা দানা খাবলৈ নাপায়, কণীও পোৱা নাই, কুকুৰা মৃত্যুমুখতো পৰিছে। আমি এতিয়া কলপাত কাটি কাটি ঘাঁহ বিচাৰি বিচাৰি খুৱাই আছোঁ। তাকে এতিয়া আমাৰ লোনৰ ধাৰটো মাৰি দিলে মানে আমি নথৈ আনন্দিত হ'ম, সেয়াই আমাৰ বহুত চিন্তাত পৰিছোঁ। দেখা গৈছে যে জাজি ভেলি সমবায় সমিতি লিমিটেড নামৰ যি এই তেওঁলোকে কণী উৎপাদন কৰি পেলাই যি দুখীয়াক মানে নিবনুৱাক সংস্থাপন দিয়া যি কৌশল প্ৰথমতে লৈছিল, আমি সেইটোক আদৰণি জনাইছিলোঁ। কিন্তু শেহতীয়াকৈ দেখা গৈছে যে ইয়াত এটা ডাঙৰ চক্ৰান্ত আছে, যিটো চক্ৰান্তত এতিয়া যিসকল কৃষকক জাজি ভেলি সমবায় লিমিটেডে তেওঁলোকক কুকুৰা দিছিল, তেওঁলোকৰ পৰা কণী নিছিল, তেওঁলোকৰ প্ৰত্যেকলৈ এতিয়া SBI বেংকৰ পৰা ঋণৰ কাগজ আহিছে, ঋণ ঘূৰাব লাগে বুলি। প্ৰথম অৱস্থাত কৃষকসকলে জনা নাছিল যে জাজি ভেলিয়ে তেওঁলোকক কুকুৰা দিব, কণী দিব, গঁৰাল দিব, তাৰ পৰা তেওঁলোক উন্নতি হ'ব, এই কথাটো ভাবিছিল। শেহতীয়াকৈ আজি দুবছৰ দিনে তেওঁলোকে গম পাইছে যে ইতিমধ্যে প্ৰত্যেকজন কৃষকৰ বিপৰীতে জাজি ভেলি নামৰ এই যিটো সংস্থা আছে, এই সংস্থাটোৱে মানে এজন কৃষকৰ 1,60,000 টকা তেওঁলোকে লোন লৈ সম্পূৰ্ণৰূপে জাজি ভেলি সমবায় লিমিটেডে সেই লোনটো তেওঁলোকে সংগ্ৰহ কৰিলে। কোনো এজন কৃষকে সেই তাৰ 1 টকা পইচাও কিন্তু চুবলৈ নাপালে। শেহতীয়াকৈ দেখা গৈছে তেওঁলোকক যি 100 কুকুৰা দিলে আৰু যি তাৰ গঁৰাল দিলে আৰু ঘৰ দিলে, ঘৰটো দিয়াৰ পিছত যি কুকুৰা দিলে, কুকুৰা দিয়াৰ পিছত তেওঁলোকে প্ৰথম অৱস্থাত কণী মানুহৰ পৰা উঠালে, উঠোৱাৰ পিছত তেওঁলোকক দানা দিয়া বন্ধ কৰি দিলে। দানা দিয়া বন্ধ কৰাৰ লগে লগে কৃষকসকল হাহাকাৰ সৃষ্টি হৈছে যে কুকুৰাক একো বস্তু দিব পৰা নাই, ধান দিছে, ধান দিলে কুকুৰা মৰি গৈছে। তাৰ পৰা যেতিয়া তেওঁলোকৰ সভাপতি সম্পাদকলৈ ফোন কৰে তেওঁলোকে কিন্তু ফোন ৰিচিভ নকৰে, আৰু যেতিয়া তেওঁলোকলৈ ওচৰলৈ যায় কিন্তু ব্যৱহাৰ তেওঁলোকে ভাল নকৰে, আৰু তেওঁলোকে ওলটাই তেওঁলোকে ব্লেকমেইলে কৰে। আপোনালোকে যদি আমাক সহযোগ নকৰে আপোনালোকৰ মাটি বাৰী যাব, আপোনালোকে ঋণ ঘূৰাব লাগিব, এনেকুৱা ধৰণৰ কথা তেওঁলোকে সম্পাদকগৰাকীয়ে ইতিমধ্যে কৈছে বুলি ইয়াৰ কৃষকসকলে আমাক কৈছে। এতিয়া আমি জানিবলৈ পাইছোঁ যে এই জাজি ভেলি সমবায় লিমিটেডৰ প্ৰথম সভাপতি আছিল, মানে চেয়াৰমেন আছিল ইন্দ্ৰানী তহলিদাৰ, আৰু ইন্দ্ৰানী তহলিদাৰ যেতিয়া চেয়াৰমেন আছিল, সম্পাদক আছিল আমাৰ ৰাজেন গগৈ ডাঙৰীয়া। তাৰপিছত দেখা গৈছে যে সম্পূৰ্ণৰূপে ইন্দ্ৰানী তহলিদাৰৰ যি স্বামীয়ে সম্পূৰ্ণৰূপে এই যি কৃষকসকলক যি কুকুৰা গঁৰাল আৰু যি দৰৱৰ যোগান ধৰিছিল তেখেতে যোগান ধৰিছিল। ইতিমধ্যে ইন্দ্ৰানী তহলিদাৰ প্ৰয়াত হ'ল, তেওঁ বিশেষ কাৰণে প্ৰয়াত হ'ল বুলি আমি সামাজিক মাধ্যমত দেখিবলৈ পাই আছোঁ। তাৰপিছত দেখা গৈছে
যে নেক্সট যিজন সভাপতি হ'ল সেই সভাপতি হ'ল আমাৰ গজেন ৰাজখোৱা। গজেন ৰাজখোৱা হ'ল, গজেন ৰাজখোৱা ডাঙৰীয়াক ইতিমধ্যে আমি ফোন কৰিছোঁ যে এই মানুহখিনিক দানা দিয়া নাই, মানুহখিনিলৈ বেংকৰ কাগজ আহিছে। তেখেতে আমাক জনাইছে যে ময়ো তাৰ পৰা অব্যাহতি ল'ম অহা পৰহিলৈ, অহা পৰহিলৈ মই অব্যাহতি ল'ম, এই বিষয়ত মই একো নাজানো। সম্পূৰ্ণৰূপে ৰাজেন গগৈ নামৰ ব্যক্তিজনে এই দুখীয়া জনসাধাৰণ দুখীয়া কৃষকসকলক আভুৱা পাৰি পেলাই সম্পূৰ্ণৰূপে প্ৰত্যেকজন কৃষকৰ নামত 1,60,000 টকা ৰোল লৈ সম্পূৰ্ণৰূপে জাজি ভেলী সমবায় লিমিটেডে সেই পইচাটো সংগ্ৰহ কৰিলে আৰু এতিয়া কৃষকক বিপদত পেলাইছে। দুখনকৈ কাগজ আহিছে, প্ৰথম অৱস্থাত 1,30,000 টকা তেওঁলোকে ঘূৰাব লাগে বুলি আহিছিল আৰু এক মাহৰ পিছত 1,41,000 টকা আহিছে, ঘূৰাব লাগিব। সুদেমূলীয়া 10 দিনৰ পিছত ভিতৰত ঘূৰাব লাগিব কৈছে আৰু 10 দিনৰ ভিতৰত যদি ঘূৰাব নোৱাৰে তেনেহ'লে আইনী ব্যৱস্থা বেংকে গ্ৰহণ কৰিব। এতিয়া কৃষকৰ মাজত হাহাকাৰ লাগিছে, নিবনুৱাৰ মাজত হাহাকাৰ লাগিছে। আমি যেতিয়া ভাবিছিলোঁ যে এটা আদৰণীয় পদক্ষেপ হৈছে, এতিয়াহে গম পাইছোঁ যে এইটো এটা বিৰাট দুৰ্নীতিযুক্ত এটা কাৰবাৰ। আৰু গতিকেলৈ যিহেতু এইটো এই জাজি ভেলী সমবায় লিমিটেডৰ লগত সম্পূৰ্ণৰূপে বিজেপিৰ যে ইন্দ্ৰজিৎ টপ লিডাৰ, স্বামী ঋতিশ টপ লিডাৰ এইসকল জড়িত হৈ আছিলে, ইয়াত সম্পূৰ্ণৰূপে কেলেংকাৰী জড়িত হৈ আছে। আমি মুখ্যমন্ত্ৰী ভিজিলেঞ্চৰ তদন্ত বিচাৰিছোঁ। মুখ্যমন্ত্ৰীয়ে কেৱল এই আঁচনিৰ জৰিয়তে কেৱল দুখীয়া জনসাধাৰণ নিবনুৱা সমস্যা সমাধান হৈছে বুলি কৈ থাকিলে নহ'ব। এনেকৈ লুটুপুটি খোৱা এই সংস্থাবিলাকৰ কেনেকৈ এই পইচা কলৈ গ'ল, কেনেকৈ আত্মসাত হৈছে, এইবিলাক মুখ্যমন্ত্ৰী ভিজিলেঞ্চে তদন্ত কৰক। আৰু যিসকল কৃষকৰ নামত 1,60,000 টকা ঋণ ল'লে এই ঋণ জাজি ভেলী সমবায় লিমিটেডে ঘূৰাই দিব লাগিব, অন্যথা কিন্তু জাজি ভেলী সমবায় লিমিটেডৰ এজন সদস্য, তাত জড়িত এজন সদস্য কিন্তু বাছি যাব নোৱাৰিব, প্ৰত্যেকজন সদস্যৰ নামত আমি এজাহাৰ দিবলৈ বাধ্য হ'ম। জাজি ভেলী সমবায় সমিতিৰ জড়িত আছিলোঁ। ইয়াৰ সম্পাদক হৈছে শ্ৰীযুত ৰাজেন গগৈ। আমি তেখেত আমাৰ তালৈ গৈছিল, যে আপোনালোকৰ কাৰণে আমি এতিয়া এটা ব্যৱসায় আৰম্ভ কৰিছিলোঁ ব্ৰাউনছ কণী। তাত আপোনালোকক মানে 100 কুকুৰা দিয়া হ'ব, 100 কুকুৰা দিয়ে আপোনাৰ প্ৰতিদিনত কুকুৰা পাৰিব, কুকুৰা আপোনাৰ কণী পাৰিব, কণীৰ বিনিময়ত আপোনালোকক 100 পইচা দিম, 100 2 যাব আপোনাৰ বেংকলৈ যাব, 2 কৃষকৰ পাব আৰু 2 আপোনাৰ এইটো বেংকৰ ধাৰণ হ'ব। কিন্তু এতিয়া পৰিতাপৰ কথা হৈছে যে আজি আপোনাৰ কালিয়ে মই আপোনাৰ ৰাজেন গগৈ ছাৰলৈ আৰু আমাৰ যিজন অজিত বৰা ছাৰলৈ তেখেতলৈ 4-5 ফোন মাৰিছোঁ আৰু আপোনাৰ দানা নাই। আমাৰ বাৰবেই পঞ্চায়তত আপোনাৰ 7 কুকুৰা ফাৰ্ম আছে, এই 7 কুকুৰা ফাৰ্ম আজি এবাৰ 5 দিনৰ পৰা ফোন মাৰিছে ফোন নিচিনা আমি বৰ্তমান আপোনাৰ এই ধান খুৱাইছোঁ আৰু প্ৰায় দেখিবলৈ গোৱা পাইছোঁ যে এই দানাৰ অভাৱৰ কাৰণে আমাৰ ফাৰ্মাৰসকলৰ কিছুমানৰ আপোনাৰ 70, কিছুমানৰ 35, কিছুমান 40 আছে। বিশেষকৈ পৰিতাপৰ এইটো কথা যে যেতিয়ালৈ যে আমাৰ 1,60,000 টকা ধাৰ হৈ গ'ল, কিন্তু আমাৰ দুখীয়া শ্ৰেণীৰ মানুহে, আমাৰ বৰাইবাৰী পঞ্চায়তৰ দুখীয়া শ্ৰেণীৰ মানুহে চিন্তা কৰিছে যে আমি কেনেকৈ আমি এই লোনৰ ধাৰটো মাৰিম, যিটো মানুহে আপোনাৰ 1 কাৰণে হাহাকাৰ কৰিবলগীয়া হয় সেই পৰিয়ালটোৱে কেনেকৈ আপোনাৰ 1,60,000 টকা ধাৰ মাৰিব। সেয়ে আমি অনুৰোধ কৰিছোঁ যে জাজি ভেলী সমবায় সমিতিৰ লগত যিসকল কৃষক জড়িত হৈ আছে, সেই জাজি ভেলী সমবায় সমিতিয়ে যিটো আমাৰ ব্যক্তিগত হিচাপত যে যিটো 1,60,000 ধাৰ আছে, সেই ধাৰটো আমি জাজি ভেলী সমবায় সমিতিক মাৰি দিবলৈ অনুৰোধ কৰিছোঁ। এইটো কি অনুৰোধ কৰিছে সমস্যা মানে আমাৰ ইভাগে একো নাই, আমাৰ মানে দানা আমি সময়মতে কুকুৰাক দানা খুৱাব পৰা নাই। আৰু এতিয়া যেতিয়া মোৰ এতিয়া আপোনাৰ 100 আছিল, 100 ভিতৰত মোৰ এজনী কুকুৰা মৰিলে, মোৰ এতিয়া 99 কুকুৰা আছে। এতিয়া 99 কুকুৰা যদি দানা দিয়ে আপোনাৰ এবেগ দানা আপোনাৰ মই 10-15 দানা খুৱাব নোৱাৰোঁ। এতিয়া দানা খুৱাব নোৱাৰা কাৰণে এতিয়া কুকুৰাক ধান খোৱাৰ কাৰণে কুকুৰা এতিয়া কণী নোপোৱা হৈছে। কণী নোপোৱা এতিয়া কৈছে যে তোমালোকে এইকেইদিনত যি কৰা তোমালোকে নিজৰ ব্যক্তিগত পইচা খৰচ কৰি তোমালোকে দানাটো খোৱা, আমি তোমালোকক দানাটো ব্যৱস্থা কৰি দিম। কিন্তু আমি নিজেই আপোনাৰ মানে একো ইনকম নাই, আমি এতিয়া কেনেকৈ আপোনাৰ দানা কিনি আনো, কেনেকৈ দানা কিনি আনি আমি কুকুৰা খুৱাওঁ, এইটোতো এটা বৰ ডাঙৰ কথা হৈ গৈছে। এই দুখটোৰ পৰাতো আমি কোনোবা উপায় সেইটো প্ৰত্যাহ্বান পাব লাগিব। আপোনালোকৰ ঋণটো আপোনাৰ আমি যিটো ঋণ লৈছোঁ, ঋণটোতো আপোনাৰ জাজি ভেলী নামতে লোৱা হৈছিল, সমজেনে? কিন্তু আমি তাত মানে কৈছিলোঁ যে আপোনালোকে যদি কুকুৰাৰ জাজি ভেলী হেৰি সমবায় সমিতিৰ নামত যদি ঋণ লয়, আপোনালোকে বেংকত আপোনালোকৰ ডকুমেণ্টছ দিব লাগিব, আধাৰ কাৰ্ড দিব লাগিব, পান কাৰ্ড দিব লাগিব, তাৰপৰা আপোনাৰ খাজানা ৰচিদ দিব লাগিব, ইত্যাদি যিবিলাক বিচাৰিছিলে সকলোবিলাকে আমি দিলোঁ। লোনৰ পইচা কোনে উলিয়ালে? লোনৰ পইচাটো জাজি ভেলীৰ সমবায় সমিতিৰ নামতে লোনৰ পইচাটো আমালৈ আপোনাৰ ব্যক্তিগত মানে একাউণ্টততো আমাৰ 1 পইচা নাহিব, এই গোটেই পইচাটো আপোনাৰ জাজি ভেলী সমবায় সমিতিৰ নামত গৈছে, কথাটো হৈছে তেনেকুৱা। এইটো মানে কি এতিয়া আমাৰ প্ৰতিখন পঞ্চায়তত যিবিলাক মানুহে আপোনাৰ কুকুৰা পুহিছে তেওঁলোকতো একদম দুখীয়া ঘৰ মানুহ, কোনো এজন ধনী মানুহ নহয়, আৰু ধনী মানুহেতো এইবিলাক ব্যৱসায় নকৰে। কেনেকৈ তাত তেওঁলোকে এটা কৈ দিলে যে তোমালোকে কুকুৰা পোহা, কুকুৰা পুহি তোমালোকে কণী দিয়া, কণী দিলে তোমালোকক প্ৰতি মাহে মাহে 6,000 পইচা দিয়া হ'ব। এইটোত ইমান কষ্ট কাম নহয়, তেওঁলোকে যিধৰণে কথাটো কৈছিল, যিধৰণে চুক্তি কৰিছিল, আমাৰ স্থানীয় মানুহবিলাকে ভাবিছিলে ও এটা বৰ ধুনীয়া সুবিধা, তেওঁলোকে দানা দিব। আমাৰ জাজি ভেলী সমবায় সমিতি যিগুলো ব্যক্তি জড়িত আছিলে, নাম কি? ৰাজেন গগৈ।
ব্যৱসায়টো আপোনালোকক আমি কুকুৰা দিম, সময়মতে দানা দিম, কুকুৰাই কণী পাৰিব আৰু কণীটো আমি লৈ যাম, লৈ গৈ আপোনালোকক ছটকাকে দিম, দি আপোনালোকক। ৰাজেন গগৈ কি কৰে এতিয়া? ৰাজেন গগৈ এতিয়া ফোন মাৰিলে ফোনটো ৰিচিভ নকৰে, দানা কথা মই কৈছোঁ আপোনালোকক, মোক কালি মই পাঁচবাৰ ওপৰত ফোন মাৰিছোঁ, তেওঁলোকে ফোন ৰিচিভ নকৰে। অজিত বৰাল ফোন মাৰি ফোনটো মাৰিলে প্ৰথম অৱস্থা ৰিচিভ কৰিলে, তাৰপিছত তেওঁ ফোনটো ক্ল'জ কৰি দিলে। এতিয়া মই এটা কালিৰ পৰা আজিলৈকে মই কুকুৰাক দানাই দি আছোঁ, ধান দি আছোঁ, আৰু ধান খালে এইবোৰ কুকুৰাই কণী নাপায়। ৰাজেন গগৈ কিমানমান পইচা উলিয়ালে মানুহৰ একাউণ্টত? অনুমান এজন মানুহৰ কিমানকৈ উলিয়াইছে? 1,60,000 ওলাইছে পাছত। কিমানমান মানুহ হ'ব? আমাৰ ইয়াত আপোনাৰ 420 জন মানুহ আছে গোটেই আপোনাৰ এই ব্যৱসায়টো লৈ জড়িত। 420 জন মানুহৰ পৰা মানে 1,60,000 উলিয়াই কোনে ল'লে এইটো পইচা? এইবাৰ জাতি বুলি সমবায় সমিতিৰ নামত গৈছে। কোন মানুহজনৰ নাম কৈছিলে? ৰাজেন গগৈ। হ'ব।